নমস্কাৰ, মই গীতবন দত্তই আপোনালোকক গীত কৃষ্টিবৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকলৈ এটা কথা লৈছোঁ, বিশেষকৈ মহিলাসকলৰ বাবে। ঘৰতে বহি আপোনালোকে জানো টকা উপাৰ্জন কৰিব নিবিচাৰে, কিয়নো নিবিচাৰিব, সকলোৱে বিচাৰিব, ময়ো বিচাৰোঁ, গতিকে সকলোৱে বিচাৰে। ঘৰতে আপোনালোকে এটা এণ্ড্ৰইড ফোনৰ জৰিয়তে আপোনালোকে ঘৰতে সহজে আপোনালোকৰ মোবাইল ৰিচাৰ্জটো লগতে টিভি ৰিচাৰ্জো কৰিব পাৰিব। বহুতো মহিলাৰ এনেকুৱা হয়, বহুতো ছোৱালী এনেকুৱা হয় যে মোবাইল ৰিচাৰ্জটোৰ কাৰণে ছোৱালীবিলাকে ককায়েক হওক বা দেউতাক হওক আৰু ছোৱালী বোৱাৰীবিলাকে হাজবেণ্ডক খাতিৰ কৰিবলগীয়া হয়। কিন্তু মই এটা আপোনালোকৰ বাবে বিশেষ সুবিধা লৈ আহিছোঁ, আপোনালোকে যিটোৰ দ্বাৰা নিজেই ঘৰতে বহি নিজৰ মোবাইল ৰিচাৰ্জটোৰ লগতে নিজৰ টিভি ৰিচাৰ্জটো কৰিব পাৰিব। এই সুবিধাটো হ'ল এনেধৰণৰ, এটা এপ আছে যিটোৰ নাম হ'ল এজৰা এপ, AZORA। আৰু এই এপটোৰ জৰিয়তে মই আজি প্ৰায় এসপ্তাহৰ আগতে এইটো জইন কৰিছিলোঁ আৰু মই দুটা মোবাইল ৰিচাৰ্জ বৰ্তমানলৈকে কৰিছোঁ। হয়, বিশেষ একো কৰিব নালাগে, আপোনালোকে এই এপটো ডাউনলোড কৰিব লাগে। আৰু এপটো ডাউনলোড কৰাৰ পাছত তাত এটা অপশ্যন থাকে টেক্স চাৰ্ভে বুলি, তাত আপোনাক সৰু সৰু কিছুমান কুৱেশ্যন সোধে, মানে যেনেধৰণ যেনে আপোনাৰ ফেভৰেট হিৰোইন বা ফেভৰেট কালাৰ, নহ'লে আপোনাৰ হবি কি, তেনেধৰণৰ সৰু সৰু প্ৰশ্ন আপোনাক সোধে আৰু তাৰ এটা অপশ্যন আপোনালোকে এনচাৰ দিব লাগে আৰু সেইটো দিলেই আপোনাৰ ডেইলি চাৰ্ভে হৈ যায়। আৰু তেনেধৰণে আপুনি সেই চাৰ্ভেটো কৰাৰ পাছত আপুনি আপোনাৰ ফ্ৰেণ্ডক বা আপোনাৰ পৰিয়ালৰ সদস্যসকলক এই এপটো ডাউনলোড কৰিবৰ বাবে ইনভাইট কৰিব পাৰে। আৰু ইনভাইট কৰাৰ পাছত আপোনাৰ ফ্ৰেণ্ডজনে বা আপুনি যাক ইনভাইট কৰিছে তেওঁলোকৰো তেনেদৰে কৰিব লাগে। আৰু তাৰপাছত আপোনাৰ ফোনলৈ বেছি নাহে, 16 পইচা 15 পইচা বা 14 পইচাকৈ আহি থাকে আৰু তেনেদৰে আপোনাৰ যি আপোনাৰ হৈ ইনভাইট কৰিব তেওঁলোকেও আহি থাকিব। আৰু তেনেদৰে আপুনি মাহেকত মানে সপ্তাহতেই আপুনি বহুতো টকা উপাৰ্জন কৰিব পাৰিব আৰু লগতে আপোনাৰ মোবাইল ৰিচাৰ্জটো নহ'লে আপোনাৰ টিভি ৰিচাৰ্জটো আপোনালোকে কৰিব পাৰিব। সুবিধা নহয় জানো, বিশেষ একো কৰিব নালাগে, আপোনালোকে এপটো ৰাখি ডেইলি তাক চাৰ্ভে কৰিব লাগে আৰু ইনভাইট কৰিব লাগে। যি আপোনাৰ ইনভাইট কৰি আপোনাক মানে যাক কৰিছে সি আকৌ বেলেগক ইনভাইট কৰিব আৰু তাৰ পৰা আপুনি কমিশ্যন পাই থাকিব আৰু তেনেদৰে আপুনি আপোনাৰ মোবাইল ৰিচাৰ্জটো আৰু লগতে টিভি ৰিচাৰ্জটো কৰিব পাৰিব। বহুতো সহজ নহয় জানো? হয়, আৰু সেয়ে মই ভাবিছোঁ আপোনালোকক জনাওঁ যে মই যিহেতু মই উপকৃত হৈছোঁ, গতিকে মই ভাবিছোঁ যে আপোনালোককো মই এই বিষয়ে জনোৱাটো প্ৰয়োজন আৰু সেইবাবে আজি এই ভিডিঅ'টো বনালোঁ। আৰু আপোনালোকে যদিহে বিচাৰে তেতিয়াহ'লে মই আপোনালোকক লিংকটো দি দিম আৰু মোৰ ৰেফাৰেল ক'ডটো আপোনালোকক দি দিম আৰু আপোনালোকে যদি বিচাৰে ডাউনলোড কৰি ল'ব পাৰিব।